এতিয়া মই থিয় হৈ আছোঁ দুধনৈ কলেজ ৰোডত আৰু দুধনৈ কলেজ ৰোডৰ এটা আপোনাক মই জীয়া ছবি দেখাম আজি। তো এয়া হ'ল দুধনৈ কলেজ ৰোডৰ পৰা শান্তিপুৰ যোৱা ৰাস্তা আৰু এয়া গাড়ী আহি আছে। তো শান্তিপুৰ যোৱা ৰাস্তাৰ যিটো ওপৰৰে ফুটপাথৰ ওপৰেৰে পাৰ হৈ যাব লাগে, তো সেই পাৰ হৈ যোৱা ফুটপাথৰ অৱস্থা চাওক। আমি চৰকাৰক গালি দিওঁ, আমি হেমন্ত বিশ্ব শৰ্মা চৰকাৰক গালি দিওঁ, আমি মামাক গালি দিওঁ, কিন্তু আমি মামাই এই কামটো নকৰে। এই কামটো কৰে আমাৰ অসমৰ কিছুমান বিখ্যাত বিখ্যাত ঠিকাদাৰে আৰু আমাৰ অসমৰ বিখ্যাত বিখ্যাত ঠিকাদাৰৰ এনেকুৱা বিখ্যাত বিখ্যাত কাম আপোনালোকে চাওক। আজি এই ৰাস্তাটো হোৱাটো 2 বছৰ হ'ল। আজি এয়া 2018 চনত এইটো ফুটপাথ হৈছে, কিন্তু আজি 2018 চনত হোৱা ফুটপাথটো ইয়াত 3 বাৰমান ভাঙিলে। কিন্তু ইয়াৰ যিটো বহন ক্ষমতা, ইয়াৰ যিটো ইঞ্জিনিয়াৰিং, তো আপোনালোকে মানিব লাগিব। ইয়াত বাৰে বাৰে কৰাৰ ফলতো আজি এই ফুটপাথ ভাঙি আছে। এই ফুটপাথ ভাঙাৰ ফলত ইয়াতে বহুতো ধৰণৰ এক্সিডেণ্ট হৈছে। আপোনালোকে গাড়ীবিলাক আহিছে চাব, গাড়ীবিলাক ফুটপাথটো কেনেকুৱা অৱস্থা হয় চাওকচোন, কেনেকুৱাকৈ যায় গাড়ীবিলাক। তো চাওক স্কুটিটো লাগি যাব খোজে, এই চাওক। তো স্কুটি উঠাব পৰা নাই, তো এনেকুৱা অৱস্থা হৈছে এইটো ফুটপাথৰ। আৰু নিচেই কাষতে আমাৰ দুধনৈৰ বিধায়ক যাদৱ স্বৰ্গীয়া ডাঙৰীয়া থাকে আৰু তেখেতৰ ঘৰৰ সন্মুখতে এয়া অৱস্থা। তো আমাৰ চৰকাৰে এইবিলাক কাম নকৰে, চৰকাৰৰ বিভাগীয় কৰ্তৃপক্ষই এইবিলাক কাম কৰে, চৰকাৰে ঠিকা দিয়া ঠিকাদাৰে এইবিলাক কাম কৰে। এনেকুৱা নমুনা আমাৰ ঠিকাদাৰৰ, কি বিখ্যাত ইঞ্জিনিয়াৰিং চাওক, ইমান ধুনীয়া ইঞ্জিনিয়াৰিং লগাইছে। আপোনালোকে চাওক ইয়াৰ যিটো ফুটপাথৰ যিটো বহন ক্ষমতা, ইয়াৰ যিটো বহন ক্ষমতা চাওক, ইয়াৰ একেই ছেম ছেম কৰিছে ইয়াতো। ইয়াত ছেম কৰিলে কেনেকৈ হ'ব? আপোনালোকে এইটো ৰাস্তাৰে গাড়ী অহা যোৱা কৰে, বাইক অহা যোৱা কৰে, বহুত হেভি হেভি গাড়ী অহা যোৱা কৰে। তো তাৰ ফলত ইয়াৰ অৱস্থা এইটো, এয়া জৰাজীৰ্ণ অৱস্থা। তো চাওক স্কুটিবিলাক কেনেকৈ অহা যোৱা কৰে। তো এইটো হ'ল এটা পানী যোৱা ৰাস্তা, এইটো ফুটপাথ। আমি ফুটপাথৰ তলেৰে সদায় পানী যায় আমি সেইটোও জানো, কিন্তু ইয়াত ফুটপাথৰ তলেৰে এতিয়া পানী যোৱাটো দূৰৰে কথা। ইয়াতে শিল, কংক্ৰিট, বালি, ৰথেৰে ঘূৰি পৰিছে এইটো ৰাস্তা। তো মই আপোনালোকক এইখিনি কথা দৃষ্টিগোচৰ কৰালোঁ আৰু আপোনালোকৰ বিচাৰ, আপোনালোকে কি কৰে, আমাৰ চৰকাৰে বা এই কথাখিনি আমাৰ মামাই চকুৰে দেখেনে নেদেখে? আৰু মামাক মই সেইকাৰণে বিশেষকৈ কৈছোঁ, কাৰণ মামাৰ গালি, মামাক যে মানুহবিলাকে গালি পাৰে যদি ইয়াত এক্সিডেণ্ট হয় বোলে হেমন্ত চৰকাৰৰ মুখৰ ফুল জাৰি মৰা কথা, কিন্তু হাতে কামে একো নহয়। তো সেইখিনি কথা আমি ভাগিন হিচাপে সহ্য কৰিব নোৱাৰোঁ। মামাই একো এইবিলাক কাম নকৰে, এইবিলাক কাম কৰে বিভাগীয় কৰ্তৃপক্ষই, বিভাগীয় ঠিকাদাৰে। আৰু এইখিনি কাম অতি সোনকালে ভাল হ'ব লাগে। ইয়াত কালিও এক্সিডেণ্ট হৈছে, শনিবাৰেও এক্সিডেণ্ট হৈছে। এইবিলাক গাড়ী চাবচোন, গাড়ীবিলাক আহিলে কেনেকুৱা ডিছপ্লেচ হয়। তো আহকচোন, আহক। তো চাব গাড়ীবিলাক আহিলে কেনেকুৱা ডিছপ্লেচ হয়। তো এনেকুৱা অৱস্থা এই ফুটপাথটোৰ। তো চাওক গাড়ীবিলাক গৈ আছে আৰু চাওক ব্ৰেক মাৰি মাৰি তলত লাগু লাগু হৈছে অৱস্থা চাওক। তো এনেকুৱাকৈ এইবিলাক গাড়ী ইয়াতে পাৰ কৰিব লগা হয়। আৰু লগতে এটা কিমান ৰিক্সি হৈ আছে এইবিলাক চাওক। আপোনালোকে কেমেৰাবাচন কাষলৈ আহিবলৈ অনুৰোধ জনাইছোঁ মই। তো এইবিলাক চাওক ৰথ, এইবিলাক ৰথ ওলাই আছে, এইবিলাক ৰথ, এইবিলাকৰ পৰা গাড়ীৰ লিক হোৱাৰ চান্সটো বহুত বেছি।